হেল্ল' এভৰি ওৱান গুড মৰ্ণিং কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে কুশলে আছে আমাৰো ভাল আৰু মোৰ আন এটি ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু এতিয়া ৰাতিপুৱাৰ সময় দেখা পাইছে ৰাতিপুৱা ব্ৰেকফাষ্ট বনাই আছোঁ আজি ব্ৰেকফাষ্টত ৰুটি বনাম বুলি লৈছোঁ আৰু ব্লগটো আৰম্ভ কৰি দিছোঁ ৰাতিপুৱাৰে পৰাই আশা ৰাখিছোঁ আজিৰ ব্লগটো চাই আপোনালোকৰ ভাল লাগিব বুলি আৰু শেষলৈকে চাই যাব বুলি তো চাই যাওক ভিডিঅ'টো শেষলৈকে আৰু ৰাতিপুৱাই আজি ভাইটি আহিলে তাৰ চিলক লৈ পেলাই আৰু বেটা একদম মানে দিৱসক লগ পাই কি কৰো কি নকৰো কৰিছে ইমান মানে ফূৰ্তি পাইছে নহয় খেলিবলৈ যাওগে নেকি কত আৰু এয়া মিষ্টাৰে গাহৰি মাংস আনিলে ভাইটিৰ লগত গৈ পেলাই মানে ভাইটি ঘৰৰ ওচৰৰে কোনোবাই গাহৰি কাটিছে বুলি কোৱা দেখি লগে লগে গৈ পেলাই চাওকচোন ইমানকে লৈ আহিছে মাংস প্ৰায় দেৰ কেজি মান হ'ব মানে আৰু ঘৰত মানুহ আমি আছো মাত্ৰ চাৰিটা আৰু তাতে আজি আকৌ আমাক দুপৰীয়া ভাত খাবলৈ মাতিছে বেলেগ এটা জেগাত ক'ত যাম সেয়া বাৰু আপোনালোকৰ অলপ পিছতে গম পাবই কিন্তু মিষ্টাৰ নাযায় সেইকাৰণে মই অকণমান উলিয়াই লৈ পেলাই মিষ্টাৰৰ কাৰণে অলপ কিবা এটা বনাই থৈ যাওঁ বুলি কেইপিছমান এয়া কাটি লৈছোঁ বাকীখিনি মই বইল কৰি ফ্ৰিজত ৰাখি দিম আৰু এতিয়া মিষ্টাৰৰ কাৰণে অলপমান বনাই লৈছোঁ আৰু এয়া মই আগৰটো ব্লগত আপোনালোকক দেখুৱাইছিলোঁ যে বগৰী আচাৰ বনাব লৈছিলোঁ বুলি সেয়া এতিয়াহে বনোৱা হৈছেগৈ মানে আৰু এইফালে এয়া মিষ্টাৰৰ কাৰণে অকণমান বইল বনাই দিলোঁ বইল খাই ভাল পায় সেইকাৰণে অকণমান খৰিচা দি পেলাই বইল বনাওঁ কি পিন্ধোঁ কি নিপিন্ধকে আজি এই কুৰ্তা চেটযোৰকে উলিয়াই লৈছোঁ পিন্ধো বুলি এইযোৰ মই মিছৰ পৰা লৈছিলোঁ আৰু ইমান বেছি ভাল কোৱালিটিৰ আহিছে নহয় এইযোৰ মানে মই কেইবাবাৰো পিন্ধিছোঁ আৰু ধুলো মই দুবাৰ তিনিবাৰ তথাপি অলপো কালাৰো যোৱা নাই আৰু অলপো মানে নতুন নিচিনাই হৈ আছে এতিয়াও ইমান কমফৰ্টেবল পিন্ধিবৰ কাৰণে মই ভাবিলোঁ আপোনালোকৰো শ্বেয়াৰ কৰোঁ ওলাই মেলি ৰেডি হ'লোঁ আজি দূৰ মাতিছে ভাত খাবলৈ ভাত খোৱাকে ত' মই মা আৰু দিবচে যাম এতিয়া ওলাই মেলি ৰেডি হ'লোঁ অকণমান দেৰি হৈছে প্ৰায় দেৰটামান বাজি গ'লেই এনেকুৱা ভোক লাগিছে নহয় ওচৰতে থৈ আহিব নালাগে অকণমান গ'লে হয় চাওঁ দিব দেখাই দিয়া যাওঁ বেছি দূৰ নহয় অকণমান দহ মিনিটৰ ৰাস্তা খোজকাঢ়ি গ'লে দহ মিনিটটো নালাগিবই নেকি তাইৰ ঘৰত গৈ পাই পেলাই আপোনালোকক লগ পাই আছে আকৌ ধুনীয়াকৈ ষ্টাইল কৰি মেলি ওলাইছিলোঁ কিন্তু ক'লে কি হ'ব বাহিৰত ওলাইহে গম পালোঁ মানে ইমান বেছি ঠাণ্ডা নহয় আৰু মোৰো অলপ ঠাণ্ডা লাগিলেই ডিঙিত টনচিল হয় সেইকাৰণে আকৌ কাণফুলি চাণফুলি খুলি ডিঙিত ষ্টল এখন মেৰিয়াই লৈ আহিছোঁ আৰু এয়া আমি আহি পাই গ'লো সি ধুল ঘৰ আৰু অহাৰ লগে লগে তাই একদম গৰম গৰম চাহকাপ দিলে একদম ভাল লাগি গ'লগৈ মানে ইমান বাহিৰত ঠাণ্ডা গৰম চাহকাপ খাই একদম মজা লাগিলে তাৰপিছত এয়া মাকো লৈ আহিছোঁ আজি মা আৰু বেটা আমি আমিকেইটাই আহিছোঁ মানে আৰু এইফালে তাই ৰুমৰ পৰা চাওকচোন কি ধুনীয়া এনেকৈ ৰাস্তাটো দেখি থাকে আৰু ঘৰৰ পৰা এনেকৈ ৰাস্তাটো দেখি থাকিলে বিৰাট ভাল লাগে আৰু এইফালে তাই পূৰা পাকঘৰত লাগি আছে ধেৰ কিবা কিবি বনাইছে আৰু ময়ো আহি গ'লোঁ পাকঘৰত দুইজনীয়ে কথা পাতি পাতি বনাইছোঁ আৰু বাই ভনী লগ খালে জানি নহয় আৰু কিমান বেছি কথা ওলায় পূৰা মানে খানাও বনাই আছোঁ কথাও পাতি আছোঁ Mr. Ferguson যদি আমাৰ ৰান্ধিং লয় পৰীক্ষা কেনেকুৱা হৈছে পৰীক্ষা ভালে হৈছে আৰু এটা আছে আৰু এটা খাই বৈ উঠাৰ পাছত অলপ সময় বহিলোঁ ৰাণীও আহিলে তাইৰ লগতো অলপ কথা বতৰা পাতিলোঁ আৰু আহিবৰ সময়ত এয়া দুলুৱে ইমান ধুনীয়া চাদৰ এখন মাক দিছে আচলতে মই প্ৰায় আহিয়ে থাকোঁ তাইৰ ওচৰলৈ কিন্তু মা এইবাৰ প্ৰথম আহিছে যে সেইকাৰণে তাই মাৰ কাৰণে এয়া সৰুকৈ এটা উপহাৰ দিছে চাদৰ এখন দিছে ইমান মৰম লগা চাদৰখন তো সেয়া আৰু অলপ সময় বহিলোঁ কথা বতৰা পাতিলোঁ ইমান ধুনীয়াকৈ দুপৰীয়াৰ ভাত সাঁজ আজি খোৱালে মানে ইমান টেষ্টি টেষ্টিকৈ বনালে তাইৰ মানে এনেও মাছ মাংস বহুত ধুনীয়া বনায় আৰু এইফালে এয়া হৈছে আমাৰ বৰদেটা দুলুৱে আজি দুপৰীয়াৰ ভাত সাঁজটো ধুনীয়াকে আমাক খোৱালেই একদম টেষ্টি টেষ্টিকে বনায় কিন্তু মোৰ চবতকে বেছি কি ভাল লাগিলে জানেনে তাইৰ ঘৰতে বনোৱা নেমুৰ আচাৰ ইমান ধুনীয়া হৈছে নহয় আচাৰখিনি মই দুটা টেমা লৈ আহিলো মানে তাইৰ পৰা আৰু তাই এনেকে বনাই বিক্ৰীও কৰে আৰু এনি টাইপ আৰু মেকআপ আৰ্টিষ্ট হয় কিন্তু তাইৰ মানে এইটো চখ আছে আৰু কিবা কিবি বনাই ভাল পায় তো সেইকাৰণে নেমুৰ আচাৰ ঘৰতে বনাই এনেকৈ বিক্ৰী কৰিছে আৰু বিৰাট ধুনীয়া হৈছে খাবৰ কাৰণে যদি কোনোবাই ল'ব বিচাৰে তেনেহ'লে আপোনালোকে কমেণ্ট কৰি জনাব মই ডিটেইলছটো দি দিম কেনেকৈ ল'ব পাৰিব ত' সেয়াই আৰু আজিৰ ব্লগটো মই আৰু বেছি দীঘলীয়া নকৰোঁ আপোনালোকৰ কেনেকুৱা লাগিলে চাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব বাই